নিশ্চয় মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱাকালি নিশাও এই বিষয়ে এটা পৰ্যালোচনা কৰিছে কেবিনেটৰ প্ৰাক মুহূৰ্তত সেই গুটে বিষয়খিনি আহিব কিন্তু আমি এটা কথা নিশ্চিত হ'ব পাৰোঁ যে আমি যিমানেই এই ক্ষেত্ৰত ব্যৱস্থা নলওঁ কিন্তু লকডাউনৰ নিচিনা ব্যৱস্থা নহয় আৰু উদ্দিকতাৰ কিবা কাৰণ আছে নেকি এতিয়া কিবা যেহেতু দুটা দিনত প্ৰায় 12% বৃদ্ধি পাইছে চাওক সংখ্যা বাঢ়িছে কিন্তু আমি তো হস্পিটালত এডমিশনৰ সংখ্যা বঢ়া নাই এবিলাক প্ৰায় হোম আইসোলেশনত আছে হস্পিটালত সংখ্যা বঢ়া নাই আৰু ডেথ ৰিপৰ্টটো আমি চাইছো হয়তো পৰহি এনেকুৱা হৈছে কোনোবা প্ৰাইভেট নাৰ্সিং হোমত বেলেগ ট্ৰিটমেন্ট কৰি আছিল তেওঁ কোভিড ওলাই গল নাৰ্সিং হোমে আমাৰ তালে পঠাই দিছে এটা হেৰি অৱস্থাত আহি পেলাই তেওঁৰ মৃত্যু হৈছে গতিকে মৃত্যু হোৱাৰ যিসকলৰ মৃত্যু হৈছে সেইখিনি হয়তো তেওঁলোকৰ অন্যান্য ৰোগত যথেষ্টখিনি আক্ৰান্ত হৈ থকা লোকৰে মৃত্যু হৈছে নহয় তেনেকৈ হয়তো আমি এতিয়া ভেৰিয়েণ্ট যিকিটা আছে মানে এটা ডেল্টাও চলি আছে অমিক্ৰনো চলি আছে ডেল্টাৰ যেটো প্ৰভাৱ সেইটো অলপ বেছি গতে ডেল্টা ভেৰিয়েণ্টটোৱে যাক আক্ৰমণ কৰে তেওঁ লাঙলেকে এটেক হয় বা এনেকুৱা কিন্তু অমিক্ৰন হলে হয়তো তাতকে কম আক্ৰান্ত হয় গতিকে তেনেকুৱা হয়তো আগতেওতো আমি বহুত মানুহৰ মৃত্যু হৈছে গতিকে কোভিডতো মৃত্যু হ'ব পাৰে তাৰ কোনো নিশ্চয়তা নাই কিন্তু এতিয়া সাধাৰণতে আমি যেতিয়া এই আজি দিনটোত দেখিছো তেনেলোকৰ মৃত্যুৰ সংখ্যা তেনে নগণ্য আক্ৰান্তৰ সংখ্যা যেটো বৃদ্ধি পাইছে এসপি আৰু কঠোৰ হোৱাৰ কিবা সম্ভাৱনা আছে নেকি নিশ্চয় আজি গধূলি আপোনালোকে গম পাব বৰ্তমান যেটো ট্ৰেন্ড চলি আছে যেটো বাঢ়ি আছে এটা মুখ্যমন্ত্ৰীয়ে আশংকা কৰিছিল যে জানুৱাৰীৰ ভিতৰত অকমান বাঢ়িব পাৰে আকৌ আপোনালোকৰ এসেসমেন্ট কেনেকুৱা এতিয়া যে কি হ'ব পাৰে নে না আমি মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াই কৈছিল আমি প্রথম যেতিয়া এসেস করেছিল জানুয়ারি 1 তারিখ 2 তারিখে 150 জন 150 জন আছিল আজি জানুয়ারির 18 তারিখে মানে 8000 হল 8000 হল আমি কৈছিল যে জানুয়ারি 20-21 তাৰিখৰ ভিতৰত হয়তো আমাৰ 10000 এসেসমেন্ট আছিল কেটোৱে আছিল আৰু গুটেক বিষয়টো পিক কথাত আহিব মানে পিক পজিশনত যাব এটো লাস্ট অফ জানুয়ারি এন্ড ফার্স্ট অফ ফেব্রুয়ারি এই সময়ত হব সেইটো ধৰণে আমি মানে যেটো ধাৰণাটো আমাৰ তেনেকুৱা সংখ্যা বৃদ্ধি যেটো ফলনি হৈ গৈ আছে আজি এটা যথেষ্ট ফলনি আছে গতিকে স্যার এইটো ক্ষেত্ৰত এসওপিত নতুনকৈ হয়তো কিছু ৰেস্ট্ৰিকশন হ'ব কিন্তু এটা নেচাৰ যেটো কোভিডৰ নেচাৰ কিবা অসমত নতুন চেঞ্জ হৈছে নেকি পাৰ্চেন্ট এনেকুৱা এটা কথা ওলাইছে না না নেচাৰটো চেঞ্জ হৈছে আপোনালোকে দেখিছে আজিকালি এতিয়া সৰ্দি কাহ হলে টেস্ট কৰিলে পজিটিভ হয় হোম আইসোলেশনত 4 দিন 5 দিন থাকিলে ভাল হয় আকৌ নেগেটিভ হয় সুস্থভাৱে ওলাই আছে 7 দিনৰ পিছত সকলো সুস্থভাৱে ওলাই কাম কৰিব পাৰিছে গতিকে এটো ইয়াৰ যেটো প্ৰকৃতি এটো কিছু পৰিৱৰ্তন হৈছে কিন্তু কাৰণ নাই বুলি কব পাৰি আতংকৰ কাৰণ নাই বুলি কব পাৰি আতংকৰ কাৰণ নাই কিন্তু সতৰ্ক হোৱাৰ কাৰণ আছে সংকিত হব না লাগে কিন্তু সতৰ্কিত হব লাগে লকডাউনৰ কোনো সম্ভাৱনা নাই লকডাউনৰ সম্ভাৱনা নাই আপোনালোকে এটা নতুন এসপি কালি ওলাইছে যে দুদিন ঘৰত থাকিলে হ'ব এতিয়া আপোনাৰ নাই নাই সেইটো ধৰণে হোৱা নাই এটো দুটেইবিলাক কথা অকল আমাৰ মতে নহয় সেন্ট্ৰাল গভৰ্নমেন্টৰ বিশেষজ্ঞসকলে গাইডলাইন দিয়ে সেই গাইডলাইন মতে ট্ৰিটমেন্ট গাইডলাইনটো আমি ঠিক কৰোঁ ঠিক আছে